হয় অসম আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে 16 আগষ্টৰ ভিতৰত সকলো আৰক্ষীকে তেওঁলোকৰ অতিৰিক্ত শৰীৰৰ অতিৰিক্ত মেদ হ্ৰাস কৰাৰ বাবে নিৰ্দেশ দিছিল আৰু সেই অনুসৰি শিৱসাগৰতো আৰক্ষীয়ে অতিৰিক্ত মেদ হ্ৰাস কৰিবলৈ প্ৰতিদিনে তেওঁলোকে শাৰীৰিক ব্যায়াম তথা আসন অব্যাহত ৰাখিছে। ইয়া দেখুৱাইছো মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ ঐতিহাসিক বৰপুখুৰী পাৰত থকা আৰক্ষী ছাউনিত আৰু শিৱসাগৰ বৰপুখুৰীত পাৰত পুৱা তেওঁলোকে আৰক্ষী জোৱান তথা বিষয়াসকলে খোজকাঢ়ি দৌৰাৰ পিছত এই ধৰণে তেওঁলোকে শাৰীৰিক যি ব্যায়াম সেই ব্যায়াম তেওঁলোকে কৰিছে। এই ধৰণে আসলে বিগত কিছুদিনৰ পৰা প্ৰতিদিনে এই দৃশ্য দেখা গৈছে, কাৰণ 16 আগষ্টৰ ভিতৰত তেওঁলোকৰ শৰীৰৰ অতিৰিক্ত ওজন তথা মেদ হ্ৰাস কৰাৰ বাবে নিৰ্দেশ দিছে। মই ইয়া দেখুৱাইছো পৰিৱেশ শিৱসাগৰত যিহেতু সুস্বাস্থ্যৰ বাবে যাতে কৰ্মত হৈ থাকে আৰক্ষী জোৱানসকল সেই উদ্দেশ্যে আসলে জিপি সিঙে এই নিৰ্দেশ দিছিলে। মই ইয়াত এগৰাকী যিগৰাকী প্ৰশিক্ষক আছে আৰক্ষীৰ তেওঁৰ পৰা ভাষ্য ল'ম। কি ধৰণৰ আমাৰতো বৰ্তমান বিএমআই কাৰণে আমি যথেষ্ট অনুশীলন কৰি থকা হৈছে আৰু দেখা গৈছে প্ৰায় আজি অলপ দিনৰ পৰা প্ৰায় ৱেটটো কমিছে। মিনিমাম এভাৰেজত কামটো কৰি থাকোঁ তিনিবাৰ মানে 3 কেজি হ'লেও কমি আছে দৈনিক। কমাৰ কাৰণে হৈছে কি এতিয়া আৰু আমি যিমান দিন পাৰোঁ আমি এইটো অনুশীলন চলাই যাম। চলাই যোৱাৰ পিছত তেখেতৰ ৱেটটো নিজে গম পাই আছে যে কমি গৈ আছে, সেইকাৰণে এইখিনি এক্সাৰচাইজ আমাৰ পুখুৰীৰ পথ কৰা হৈছে। নিতৌ 1 ঘণ্টাকৈ কৰা হৈছে। কিমান গৰাকী শিৱসাগৰত আমাৰ এতিয়া এভাৰেজ হিচাপে মিনিমাম আমাৰ 70% এই ইয়াত খোজকাঢ়ি মানে অংশগ্ৰহণ কৰিছে 70 জনে। হয়, মই এগৰাকী আছে ব্যায়ামৰ কৰি থকাৰ মাজতে জানিব বিচাৰিছোঁ আপোনাৰ নামটো? তৰুণ বৰা। হয়, কমিছেনে? এতিয়া এটা আছিলে 5 কেজি, এতিয়া ৱেইট কমিছে 5 কিলো কমিছে। হয় হয়, ইয়াত বহু সংখ্যক আৰক্ষী আচলতে ওজন মেদবহুলতা কমাবলৈ সক্ষম হৈছে। মই ইয়া দেখিছে শিৱসাগৰৰ আৰক্ষী ছাউনীত এই ধৰণে ব্যস্ত তেওঁলোকে পুৱাৰ ভাগত এই ধৰণে ব্যায়াম কৰাত এগৰাকী আৰু এগৰাকী আছে। কেনেকুৱা লাগিছে এইকেইদিন ব্যায়াম কৰি? ভালে লাগিছে। আমনি পোৱা নাই? নাই পোৱা, মানে মৰ্ণিং ৱাক কৰে হয় আৰু নিজৰ গাবিলাক ভাল লাগে আৰু ভাল লাগিছে। হয়, ইয়াত বহু সংখ্যক আৰক্ষী আছে, মই আৰু তেওঁলোকৰ পৰা ভাষ্য ল'ম। ইয়াৰ মাজতে কিছু কমি আৰম্ভ কৰিছে নে? মই আৰম্ভ কৰিছো আজিৰ পৰা বাৰু। হয়, 16 আগষ্টত দিছে তাৰিখ, 16 আগষ্টৰ ভিতৰত কমাব লাগিব। নিশ্চয় কমাব চেষ্টা কৰিম। হয়, চেষ্টা অব্যাহত ৰাখিব তেওঁলোকে, মন দৃঢ় কৰি লৈছে। এয়া হৈছে শিৱসাগৰ আৰক্ষী ছাউনীৰ দৃশ্য শিৱসাগৰ বৰপুখুৰী পাৰত। মই আৰু বহু কেইগৰাকী আছে তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম। এয়া শিৱসাগৰত এই ধৰণে সুস্বাস্থ্য যাতে বৰ্তি থাকে। ধন্যবাদ। DGP ছাৰে যিটো পদক্ষেপ লৈছে খুব ভাল পদক্ষেপ। আমাৰ এইটো এনেই দৈনন্দিন সদায় কৰিবই লাগে, পুলিচ হিচাপততো আমি প্ৰত্যেকদিনা পৃথিৱীত থাকেই। আমাৰ ডিউটিৰ উপৰিও আমি পৃথিৱীখিনি নিজৰ স্বাস্থ্যৰ কাৰণে সদায় কৰিব লাগে। এতিয়া কিছু অলপ বাঢ়ি গৈছে শাৰীৰিক কষ্টটো ভাল প্ৰায় কমিছে, 2 কেজি 1 কেজি 3 কেজি প্ৰায় কমিছে। হয়, ইয়াৰ নিশ্চয় এটা ভাল খবৰ, খুব ভাল খবৰ। মই সকলোকে অনুৰোধ কৰোঁ সকলোৱে আহক 5 মিনিট 10 মিনিট কি পাই কৰক, মিনিমাম আমি আধা ঘণ্টা কৰিব লাগে। হয়, ইয়া সকলোৱে আচলতে তেওঁলোকে যদিও বহু সংখ্যকে কষ্ট অনুভৱ কৰিছে কিন্তু এয়া তেওঁলোকৰ দেহ মন সুস্থ ৰখাৰ বাবে এয়া অতিকৈ প্ৰয়োজনীয় বুলি তেওঁলোকে ভাষ্য আগবঢ়াইছে। আৰু এগৰাকী আছে আৰক্ষীত যোগদান কৰা কিমান দিন নতুনকৈ আহিছে? হয়, এই ধাৰা অব্যাহত থাকিব নাই? থাকিব। কেনেকুৱা লাগিছে? ভালেই লাগিছে। মই আৰু এগৰাকী আছে হয়তো। আপুনি যোগদান কৰা কিমান বছৰ? 40 বছৰ। ইয়াৰ পূৰ্বতে এনেকুৱা ধৰণৰ পৰিৱেশ পাইছিলেনে? কৰিছিলোঁ মাজত আগত। হয়, ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ পৰিৱেশ পাইছিলোঁ? ইয়াৰ পূৰ্বে আমি আগতে পাইছিলোঁ, মানে অলপ ৰেগুলাৰ এনেকৈ নহয়। এতিয়া ভালেই লাগিছে। আৰু মোৰ ৰিটায়াৰ হ'বলৈ 5 মাহ আছে। মই 85ত ভৰ্তি, 1185ত। পূৰ্বতে এনেকৈ ধৰণৰ ৰেগুলাৰ নাছিলে, বুধবাৰ সোমবাৰ এনেকৈ ধৰণৰ আছিলে। এতিয়া ৰেগুলাৰ অলপ ভাল লাগিছে। হয়, এয়া সকলোৱে আচলতে তেওঁলোক এই পদক্ষেপক আদৰণি জনাইছে। তেওঁলোকে যদিও বহু আৰক্ষীৰ কিছু অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে কৰিব নিবিচাৰে হেয়া কিন্তু তাৰ মাজতে যেহেতু এতিয়া বাধ্যবাধকতা এটা আৰোপ কৰি দিছে গতিকে দৈনিক যেতিয়া আহিবলৈ আৰম্ভ কৰিছে অভ্যাসত পৰিণত হৈছে তেতিয়াই তেওঁলোকে আসলতে বৰ্তমান ইয়া এটা ভাল লগা দিখলৈ আগবঢ়া বুলি সদৰি কৰিছে এই সকল হিবহাগৰ আৰক্ষী।